হ্যালো স্টুডেন্টস, এটা কারেন্ট এফেয়ার্সৰ ইনফৰমেশ্যন দিবলৈ আহিছোঁ। আজিৰ যিখন দ্য হিন্দু আছে, দ্য হিন্দু নিউজ পেপাৰখনত অৰুণাচল প্ৰদেশৰ এটা নিউজ আহিছে, খুব ইম্পৰ্টেণ্ট এটা নিউজ হ'বলৈ গৈ আছে আপোনালোকৰ এম চি কিউ বেছ এক্সামছৰ কাৰণে, প্লাছ যিসকলে এ পি এছ চিৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে আপোনালোকৰ, কিন্তু জি এছ আনচাৰ ৰাইটিঙৰ কাৰণে খুব ইম্পৰ্টেণ্ট এটা টপিক হ'ব। মই চমুকে কৈ দিছোঁ, নিয়ুকমাডং ভিলেজখনৰ অৰুণাচল প্ৰদেশত থকা কামেং ডিষ্ট্ৰিক্টত নিয়ুকমাডং যিখন ভিলেজ আছে সেইখন ভিলেজৰ এটা নিউজ আহিছে য'ত বি আৰ অ' বৰ্ডাৰ ৰোড অৰ্গেনাইজেশ্যনছ তেওঁলোকে ৰাস্তা বিল্ড কৰিব যাওঁতে তাৰে লোকেলাইটছখিনিয়ে কিন্তু প্ৰটেষ্ট কৰি আছে। দ্য কনচেপ্ট অৰ দি আইডিয়া অফ কমিউনিটি ফৰেষ্ট বিল্ডিং, অ'কে, কমিউনিটি ফৰেষ্টৰ আইডিয়াটো কিন্তু ইয়াত ডিছকাছ কৰা হৈছে। কিছুমান ইম্পৰ্টেণ্ট টাৰ্মছ পাবলৈ গৈ আছে আপোনালোকে যেতিয়া পঢ়িব টপিকটো, ফৰ এক্সাম্পল ফু পি এইচ ইউ আপোনালোকে নিউজটো পঢ়িলে পাব দ্য হিন্দু নিউজ পেপাৰখনত। এনেকুৱা ধৰণৰ কিন্তু সুকীয়া টপিকছবোৰ আপোনালোকৰ এক্সামছৰ কাৰণে, আগন্তুক এক্সামছৰ কাৰণে ইম্পৰ্টেণ্ট হ'বলৈ গৈ আছে। এনেকুৱা ধৰণৰ আৰু বিশেষ ইনফৰ্মেশ্যনছ জানিবলৈ কাৰণে আমাৰ ক্লাছেছসমূহ জইন কৰিব, আমাৰ বেটছেছবোৰ চলি আছে। মোৰ ক'ডটো আপোনালোকে জানে, Y569। এনেধৰণৰ কিছু ইম্পৰ্টেণ্ট টপিকছ মই নিশ্চয়কৈ মোৰ ক্লাছত ডিছকাছ কৰিবলৈ গৈ আছোঁ। চ' ৰাতিপুৱা 10 বজাত সকলোকে লগ পাম বুলি আশা কৰিছোঁ। Y569 ইজ দ্য ক'ড ফৰ অল দি আপকামিং বেটছেছ। See you all in the classes. আৰু এই বিষয়টো আমি ক্লাছত ইন ডিটেইলছ ডিছকাশ্যন কৰিবলৈ গৈ আছোঁ। নিয়ুকমাডং ইন অৰুণাচল প্ৰদেশ, ইন দ্য নিউজ, ইন দ্য হিন্দু। কিপ ইট ইন মাইণ্ড। বাই বাই।